মানে পীযুষ হাজৰিকা যেতিয়াৰ পৰা মন্ত্ৰী হ'ল এটা বস্তু একদম কনফাৰ্ম যে আমাৰ গোটেই মন্ত্ৰীসভাখনৰ ভিতৰত আটাইতকৈ এক্টিভ মন্ত্ৰী মানে আটাইতকৈ এক্টিভ বৈৰী বন্ধু বন্ধুৰ ৰূপত দেখা গ'ল মন্ত্ৰী পীযুষ হাজৰিকা বিধায়ক অখিল গগৈ বন্ধুৰ দৰে গাত ঢুকিয়াই কথা পাতিছে হাঁহিছে ধেমালি কৰিছে জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই শিৱসাগৰৰ কেইবাটাও মথাউৰি পৰিদৰ্শন কৰি বুজ লৈছিল পৰিস্থিতিৰ আৰু মন্ত্ৰীগৰাকীৰ এই মথাউৰি পৰিদৰ্শন কালত সংগতিয়ে শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে বন্ধুৰ দৰেই কৰে মত বিনিময় তাৰ মাজতে পীযুষ হাজৰিকাই হাঁহি হাঁহিয়ে ক'লে মথাউৰি হৈ যাব ভোট কিন্তু আমাক দিব হাঁহি হাঁহি অখিল গগৈয়ে ক'লে কাম হলে ভোট আপোনালোককে দিব মাজতে মন্ত্ৰীক আদৰণি জনাওঁতে বিধায়ক অখিল গগৈয়ে মানুহৰ মাজৰ পৰা মাতি আনিলে আন এগৰাকী বিজেপি বিধায়ক সুশান্ত বৰগোহাঁইকো ৰাজনীতিত সদায়ে অহিনকুল মন্ত্ৰীগৰাকীৰে বিৰোধী ৰাইজৰ দলৰ বিধায়কগৰাকীৰ বন্ধুত্বপূৰ্ণ ব্যৱহাৰেই নহয় সংবাদ মাধ্যমটো কৰিলে প্ৰশংসা ক'লে মন্ত্ৰী পীযুষ হাজৰিকা অসমৰ আটাইতকৈ এক্টিভ মন্ত্ৰী আমাৰ গোটেই মন্ত্ৰীসভাখনৰ ভিতৰত আটাইতকৈ এক্টিভ মন্ত্ৰী মানে আটাইতকৈ এক্টিভ অখিল গগৈৰ এনে প্ৰশংসাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলে মন্ত্ৰী পীযুষ হাজৰিকাই লগতে ক'লে আমি মন্ত্ৰী বিধায়ক যেতিয়া একেলগে থাকিব লাগিব কাজিয়া কৰাৰ ফল নাই বিধায়ক আৰু মন্ত্ৰী হিচাপেতো এটা সম্পৰ্ক থাকিব আৰুতো আমি প্ৰত্যেকজন অসমীয়া ব্যক্তি আমাৰতো কাৰোৰ লগত মাটি বাৰীৰ কাজিয়া নাই কাৰোৰ লগত ঘৰুৱা কাজিয়া নাই সমালোচনা যেতিয়া তেখেতে কৰিব যুক্তিৰ খাতিৰত আমিও কৰিম সেইটো থাকিব কিন্তু আমাৰ আমি আকৌ কৈছোঁ অসমত আমি সকলো একেলগে থাকিব লাগিব বিধানসভাত আমি একেলগে থাকিব লাগিব গতিকে কাজিয়া কৰাৰতো কোনো ফল নাই ইপিনে পীযুষ হাজৰিকাক অখিল গগৈয়ে প্ৰশংসা কৰা সন্দৰ্ভত মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে ক'লে আমাকতো এতিয়া সকলোৱে ভালেই পায় মোকো শলাগ লয় মোক ফোন কৰিলেতো মোৰ কামবিলাক ভাল বুলিয়ে কয় বেয়া বুলি কেতিয়া কয় যিদিনাখনৰ পৰা তেওঁ বিধায়ক হৈছে তেওঁ সদায় আমাৰ লগত সৌহাৰ্দ্যমূলক সম্পৰ্ক এটা ৰক্ষা কৰিয়ে চলে মইতো 4-5 দিনৰ মূৰে মূৰে কথা পাতিয়ে থাকোঁ সদায় MLA মন্ত্ৰীৰ আৰু এইখন চৰকাৰৰ বেয়া কোনে কেনেকৈ ক'ব পাৰে শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ আৰু বলেন ভট্টাচাৰ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট